হেৰি নাই অনা পিটুনিয়া নাই অনা এতিয়া মোবাইলটো একো পিটিকিবই নাজানো কালি চিমখন ভৰাই থৈ গ'ল বেটাৰী ৰাতি ভৰালে এতিয়া একো পিটিকিবই নাজানো তই মানে নতুন হেৰিটোত পালি ন মানুহে খুব ভাবিছে কি হ'ল বুলি বাৰে বাৰে লগ হয় বাৰে বাৰে আৰু সেইটো ক'লো নাই তলা এটা আহে। নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকলৈ আকৌ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। আমাৰ ঘৰৰ ওচৰৰে এগৰাকী খুৰীদেউ হয়, তেওঁৰ বাগিচাখন দেখুৱাম বুলি ভাবিছোঁ। মই আগতেও এটা ভিডিঅ' দিছিলোঁ, সেইটো আপোনালোকে চাব পাৰিব। আকৌ মই দেখুৱাবলৈ লৈছোঁ আজি তেওঁলোকৰ ফুলনিখন। 60 বছৰে হ'ল খুৰীদেউ, কিন্তু তেওঁৰ ফুলৰ প্ৰতি বহুত আসক্তি, বহুত ধুনীয়াকৈ ফুলনিখন ৰাখি থৈছে, বহুত ফুল লগায় তেওঁ। আপোনালোকৰ বহুতৰে পৰিচিতেই হ'ব বুলবুলি গগৈ, বিনিময় গ্ৰুপবিলাকতো আছে তেওঁ। বন্ধু বান্ধৱীসকললৈও বহুত ফুল পঠিয়াই থাকে, আদান প্ৰদান কৰি থাকে তেওঁ। খুব ধুনীয়াকৈ বহুত সযতনে ফুলবোৰ ৰাখি থয়। এইজোপা বগেনভেলিয়া একেবাৰে ঘৰৰ ওপৰলৈকে উঠাই দিছে, খুব ধুনীয়া লাগিছে, কালাৰটোও বৰ ধুনীয়া। এইজোপা খ্ৰীষ্টমাছ ফুল, এইজোপাও কালাৰটো বৰ ধুনীয়া, হেঙিং পটত দি থৈছে তেওঁ। এইখিনি পিছফালৰ ফুলনি হয়, আগফালে পিছফালে দুইফালে ফুলনি আছে। এইজোপা হৈছে ব্লেক চুইট পটেটো, খুব ধুনীয়া লাগে। এইজোপাও পাতবাহাৰে হয়, দেখিবলৈ খুব ধুনীয়া ইয়াৰ পাতবিলাক। এইজোপা পাতবাহাৰ, এইজোপা পথৌচ হয়, মানি প্লাণ্টৰ নিচিনাই হয়। এইজোপাৰ দামো যথেষ্ট বেছি হয়। এইজোপাও খুব ধুনীয়া ফুল, আপোনালোকে ইনডোৰ বা আউটডোৰ দুইটাতে ৰাখিব পাৰে, মানি প্লাণ্টৰ দৰেই ৰাখিব পাৰে, পানীটো জীয়াই ৰাখিব পাৰে। এইজোপা হৈছে কলচি উদ্ভিদ, এইজোপাও খুব ধুনীয়া, ইয়াৰো বৰ ধুনীয়া ফুল ফুলে বুলি কৈছে। মই ফুলটো নেদেখিলোঁ অৱশ্যে। এইখিনি পিছফালে তেওঁ হেঙিং কৰি থৈছে, বহুত ফুল হেঙিং টাবতো ৰাখি থৈছে, খুব ধুনীয়াকৈ ৰাখি থৈছে। চাই গৈ থাকক তেতিয়াহ'লে। এইখিনি হেঙিং পটত খুব ধুনীয়াকৈ লগাইছে। এইবিলাক ফুল সাধাৰণকৈ পোৱা ফুলবিলাকো তেওঁ খুব ধুনীয়াকৈ ৰাখি থয়। এইজোপা ডিচেণ্ডিয়া, যিবোৰ এই তামোল গছ বা আন গছত লাগি থাকে, সেই ফুলবিলাক আনি লগাইছে। এইগৰাকী হয় খুৰীদেউ, তেওঁ ওলাবলৈ অকণমান লাজ কৰিলে। এইবিলাক টেংগল হাৰ্ট খুব ধুনীয়াকৈ লগাই থৈছে, স্নেক প্লেণ্ট, বিভিন্ন বহুত ধুনীয়া লাগিছে ফুল। এয়া বগেনভেলিয়া, খুব ধুনীয়া কালাৰটো, টাবতে ফুলি আছে। এলোকেচিয়া, এগ্লনিমাবিলাক বহুত ধুনীয়া হৈছে, বহুত জাতৰ এগ্লনিমা তেওঁৰ ফুলনিত আছে। এইবিলাক হোৱাইট গ্ৰীণ জাতৰ আৰু পিংকটো আছে। তেওঁ যলৈকে যায় বহুত ফুল কালেক্ট কৰি লৈ আহে, দামৰ কাৰণে নাচায়। তেওঁ ফুল বহুত ভাল পায়, সেইবাবে যিকোনো নতুন ফুলেই কিনি আনি থয়। এইখিনি নতুনকৈ অনাৰ বাবে তেওঁ পিছফালৰ বাৰাণ্ডাতে ৰাখি থৈছে প্ৰথমতে। এইখিনি ভেলভেট প্লেণ্ট হয়, খুব সুন্দৰকৈ হেঙিঙত দি থৈছে, খুব ধুনীয়া হৈ আছে। বহুত ফুল তেওঁ হেঙিং পটত লগাই ৰাখিছে। এজোপা কপৌ ফুলে হয়, এইজোপা কটন, খুব ধুনীয়া হৈছে কটনজোপাও। এজোপা খুব ধুনীয়া ক্লেডেনিয়াম, কচু হয়। এইবিলাক পট নিজ হাতেৰে তেওঁ বনাইছে চিমেণ্ট আৰু বালিৰ পৰা। মই আগতেও আপোনালোকক এটা ভিডিঅ' দেখুৱাইছিলোঁ তেওঁৰ গাৰ্ডেনখন। এইখিনি খুব ধুনীয়াকৈ দেখুৱাইছিলোঁ তেতিয়া। এতিয়া বৰ্তমান অলপমান ৰং গৈছে, তেওঁৰ সময়ো নাই ৰং কৰিবলৈ। ঘৰ বনাই আছে বৰ্তমান নতুনকৈ, তেতিয়া আকৌ ৰং দি ধুনীয়াকৈ সজাম বুলি কৈছে। এইটো এটা পট তেওঁ নিজ হাতেৰে তৈয়াৰ কৰা হয়, বহুত ধুনীয়াকৈ পটবিলাক বনায়। খুব সুন্দৰকৈ তেওঁ ফুলনিখন এনেকৈ সজাই ৰাখিছে। এইজোপা বুগেনভেলিয়াও ফুলি আছে টাবতে, ৰংটো খুব ধুনীয়া। তেওঁ সকলো পেলনীয়া সামগ্ৰীৰ পৰাই বিভিন্ন টাব বনাই ফুলৰ বাবে উপযোগী কৰি তোলে, খুব ধুনীয়াকৈ সজাই ৰাখে। ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি দিব, শ্বেয়াৰ কৰিব বন্ধু বান্ধৱীৰ সৈতে। আৰু মোৰ চেনেললৈ আপোনালোকে নতুনকৈ আহিছে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি
অল বেল আইকনত ক্লিক কৰিব, তেতিয়া মোৰ ভিডিঅ'বোৰ আপোনালোকে প্ৰথমেই চাবলৈ পাব। পুনৰ এটা নতুন ভিডিঅ' লৈ অহাৰ আশাৰে আজিলৈ আহিছোঁ।